হেয়া ধনিয়া হয় বজাৰৰ ধনিয়া আৰু পেকেট ধনিয়া হয় ভালকৈ ধুই লৈছোঁ সেইভাগে বজাৰৰ বস্তু ভালকৈ ধুই ল'ব লাগে কাৰণ কেনেকুৱা বা পেকিং কৰিছে কি বা বস্তু আছে তাত ক'ত ক'ৰ পৰা কেনেকৈ বগাই মেলি আহিছে সেইকাৰণে বজাৰৰ বস্তু ভালকৈ সেইভাগে ধুই ল'ব লাগে মই ধুই লৈছোঁ সেয়া তাৰপিছত এয়া হ'ল জিৰা পেকেট সৰু পেকেট আৰু ডাঙৰ পেকেট নহয় এইভাগে ধুই লৈ ৰ'দ দি দিম আজিকালি ধোৱাটো অকণমান কমিছে আগতে কৰোণাৰ টাইমত বহুত সেনেকৈ ধুইছিলোঁ চব্জি পাচলি যি বস্তু বজাৰৰ আহে সেইভাগে ধুই পেলাই ঘৰৰ ভিতৰত অনা হৈ গৈছিলে আজিকালি সেইখিনিয়ে মানে কাম কমিছে আৰু অকণমান কৰোণাও কমিছে কামো কমিছে আৰু এইবুলি এইবিলাক পেকেটবিলাক আৰু মছলাৰ পেকেটবিলাক ধুবলগীয়া হয় আৰু মই কেতিয়াও বজাৰৰ মছলা মানে পেকেট নাখাওঁ আৰু পাউডাৰ সেনেকৈ সেইভাগে ঘৰতে বনাই লওঁ গোটা কিনি আনি পেলাই আজি ৰ'দত দি দিওঁ ভালকৈ ৰ'দ ওলাইছে আজি আৰু সেনেকৈ কটন কাপোৰ এখনত দিব লাগে শুকুৱাব লাগে মই এয়া ডলাখনতে দি দিছোঁ কাৰণ আজি ৰ'দ বহুত চোকা শুকাই যাব সেইখিনিতে শুকাই যাব নহ'লে মই বেছিকৈ সৰহকৈ যদি ধনিয়া জিৰা যিকোনো মছলা মানে এনেকৈ ৰ'দত দিলে মানে মই কটন কাপোৰত শুকুৱাই লওঁ আজি কমো হয় আৰু ৰ'দো বেছি এই কেৰাহীতে শুকাই যাব সেইভাগে সেইকাৰণে কেৰাহীতে দি দিছোঁ যিহে গৰম আজি এয়া ৰ'দত দি দিছোঁ এতিয়া সেইভাগে ৰ'দত দি লৈছোঁ চাহ গৰম যেন আছে বেলেগ এটা ভিডিঅ'লৈ আশা কৰিছে আপোনালোক সকলোৱে ভালে আছে আজি ইমান ৰ'দ দিছে বাপৰে চকু মেল নাখাইছে আৰু ৰ'দত মানে এটা কাম হৈছে মোৰ জিৰা আৰু ধনিয়া শুকুৱাব পৰা হৈছে আজি ৰ'দত শুকুৱাই থৈছোঁ এয়া একদম চকু মেলিব পৰা নাই আৰু সেই ৰ'দত কি খাম তেনেকুৱা লাগিছে আৰু হেৰি কৰোঁ এতিয়া দহি আৰু পটল বনাওঁ দহি খালে ভাল ৰ'দত যিমান মানে গৰম হ'লে বেছি গৰম হ'লে দহি খাব লাগে দহি খালে বহুত ঠাণ্ডা হয় ভাল হয় খাব লাগে সেইকাৰণে দহি পটলকে আজি বনাওঁ কেনেকৈ বনাম কি দিম আপোনালোকে চাই থাকিব এতিয়া সেইখিনি বনাব লাগে মই পাকঘৰ যাব লাগিব আহক পাকঘৰলৈ ইমানেই ৰ'দ দিছে নহয় বাকী চক বাহিৰৰ ৰ'দ দেখুৱাইছে ইমানেই ৰ'দ দিছে মানে বাহিৰত চকু মেলিব পৰা নাই আৰু তাৰপিছত এতিয়া পাকঘৰলৈ যাওঁ আহক পাকঘৰত বনাওঁ এতিয়া মই পটল আৰু দহি বনাওঁ আজি এয়া হ'ল পটলখিনি পটলখিনি সেইভাগে গুৰকি দিছোঁ বাকলিখিনি ভালকৈ গোটেইখিনি পটল সেইভাগে কাটি লওঁ এয়া কেইটামান কাটিছোঁ কেইটামান থৈ দিছোঁ তাৰপিছত সেয়া মছলা সোমাবৰ কাৰণে সেইভাগে ফালি দিছোঁ দুই ছাইডে গোটেইখিনি সেইভাগে তাৰপিছত এয়া ধোৱা হৈ গৈছে কটা হৈ গৈছে এতিয়া নিমখ হালধি সানি লৈ লৈছোঁ তাৰপিছত এতিয়া কেৰাহী গৰম হ'ল তেল গৰম হ'ল এতিয়া তেলত ভাজি লওঁ ভালকৈ সেইভাগে ভাজি লওঁ অকণমানকৈ বেছি নহয় এয়া ভাজি লৈছোঁ সেইভাগে কিছুমান বাকলি থ'ব লাগে কাৰণ গোটেইখিনি বাকলি কাটিলে মানে গেলগেলীয়া হৈ যাব বেছিকৈ সিজি যাব অকণমান অকণমান টান হৈ ফুটা হৈ থাকিব লাগে সেইকাৰণে বাকলি থৈ দিয়া হয় কিছুমান মাজে মাজে কাটি দিয়া হয় মাজে মাজে থৈ দিয়া হয় এয়া ভজা হৈ গৈছে এতিয়া এখন প্লেটত উলিয়াই দিছোঁ তাৰপিছত এয়া কাজু বাদাম আৰু আলমণ্ড কেইটামান পিচি লওঁ পানী অকণমান দি পেলাই এয়া পিচি লৈ লৈছোঁ এয়া পিচা হৈ গৈছে এয়া হ'ল কাজু কিনি পিচাখিনি তাৰপিছত এয়া মই দহি লৈ লৈছোঁ দহি এয়া চামুচেদি ফেটি লৈ লৈছোঁ আপুনি পাৰিলে মিক্সিত পিচি ল'ব মই মিক্সিত নাই পিচা সেইভাগে হাতেদি ফেটি লৈ লৈছোঁ এয়া হালধি নিমখ কাশ্মীৰী পাউডাৰ ধনিয়া আৰু জিৰা সোৱাদ অনুসৰি পিঁয়াজ এটা কাটি লৈ লৈছোঁ এয়া এটা বিলাহী এয়া গোটেইখিনি মছলা তাৰপিছত এয়া তেল গৰম হ'ল এতিয়া আকৌ পিঁয়াজ দি দিছোঁ পিঁয়াজখিনিয়ে অকণ মিহি মিহিকৈ কাটি লৈ লৈছোঁ সেইভাগে ভালকৈ ৰংচোৱা হোৱালৈকে ভাজি ল'ম সেইভাগে এয়া ভজা হৈ গৈছে পিঁয়াজ ভজা এতিয়া সেইখিনি দি দিছোঁ নিমখ হালধিখিনি জিৰা আৰু ধনিয়া পাউডাৰ বাকী মছলা নাই দিয়া একো তাৰপিছত এয়া বিলাহী এটা মিডিয়াম চাইজৰ এটা বিলাহী মজাই ল'ম ভালকৈ সেইভাগে আদা নহৰু পেষ্ট কৰি থোৱা মই আগতে দিবলৈ পাহৰি গৈছিলোঁ এতিয়া মনত পৰি আকৌ দি দিছোঁগৈ সেয়া পিচি লোৱা বাদামখিনি কাজু আলমণ্ড পিচি লোৱা বাদামখিনি সেয়া দি দিছোঁ ভালকৈ সেইভাগে আকৌ পানী অকণমান দি দিছোঁ
আৰু কালি আকো এতিয়া দি দিম দহি কিনি দহি কিনিও দি দিছো এবাগে গুটে কিনি ভালকো হেবাগে মিহলাই লম পানী অকমান আকো কালি দি দিছো দহিৰ পৰাও তাৰ পিছত মিলাই লম ভালকৈ মজাই লম ইয়া মজুয়া হৈ গল তাৰ পিছত এতিয়া ভাজিটোয়া পটল কিনি দি দিছো এতিয়া মই আকো ইয়া ঢাকি থৈ দিম 4-5 মিনিট ঢাকি থৈ দিম লো ফ্লেমত থৈ এয়া হৈ গৈছে 5 মিনিট এতিয়া আকো এবাৰ লৰাই দিছো কি ধুনিয়া কালৰ উলাইছে এয়া হৈ গৈছে ইয়াত মই এতিয়া দি দিও উতলুৱা গৰম পানী অকমান দি দিও ইয়াতে টুপটুপিয়াকে বেছিকে নহয় একদম কমকে দি পেলাই এতিয়া মই আকো 4-5 মিনিট আকো ঢাকি থৈ দিম লো ফ্লেমত থৈ এয়া ধুনিয়াকৈ হেভাগে বহাই থৈ দিছোঁ তাৰপিছত এতিয়া হৈ গ'ল 5 মিনিট আকৌ এবাৰ লৰাই চাইছোঁ হৈ গৈছে আমাৰ পটল দহি তৰকাৰী ধুনিয়াকৈ এয়া আমাৰ হৈ গৈছে আৰু পটল দহি বনোৱা তৰকাৰী হৈ গৈছে এতিয়া মই ঢাকি থৈ দিম গেছটো বন্ধ কৰি থৈ দিছোঁ ধনিয়া অকণমান দি পেলাই ঢাকি থৈ দিম তেতিয়ালৈকে মই এইফালে বাহিৰত গৈ পেলাই চাওঁ এয়া ধনিয়া আৰু জিৰা মই ৰ'দত দি থৈছিলোঁ ধুই ৰাতিপুৱা এয়া এতিয়া আকৌ এবাৰ লুটিয়াই বকৰাই দিছোঁগৈ তাৰপিছত এতিয়া চব্জিখিনি চাওঁগৈ এতিয়া মানে খাই চাওঁ আৰু কিমান ভাল হৈছে নহৈছে খাই চাওঁ মজা আপুনি যদি কোনোদিন খোৱা নাই এভাগে বনাই খাব ট্ৰাই কৰিব বহুত মজা লাগে আৰু গৰম দিনতো দহি খাবই লাগে দহি দি এভাগে বনাই একদম কম মছলাত বনাইছোঁ সহজে বনাই লৈছোঁ কম মছলাত ইমান গৰমত মছলা খোৱা বেছি ভাল নহয় আৰু ধনিয়া জিৰা দিছোঁ আৰু কাশ্মীৰী পাউডাৰ অকণমান দিছোঁ কালাৰটোৰ কাৰণে একো মছলা দিয়া নাই মজা লাগে এভাগে খাই চাব আপুনি কেতিয়াবা টেঙা টেঙা অকণমান বঢ়িয়া এয়া হ'ল জিৰাখিনি ভাজি লৈছোঁ সেইভাগে ৰাতিপুৱা ধুই সেয়া ৰ'দত শুকুৱাইছিলোঁ সেইখিনি জিৰা সেইভাগে টাৱাত অকণমান গৰম কৰি ল'ম বেছিকৈ নহয় অকণমান এয়া হৈ গ'ল এখন প্লেটত উলিয়াই দিছোঁ আকৌ এতিয়া মই এইভাগে ধনিয়াখিনিও ভাজি ল'ম গৰম কৰি লৈ লৈছোঁ অকণমান টাৱাতে তাৰপিছত এয়াও গৰম কৰা হৈ গৈছে এতিয়া অকণমান ঠাণ্ডা হোৱাৰ পিছত মিক্সিত পিচিম এতিয়া সেয়া পিচা হৈ গৈছে সেয়া জিৰা জিৰাখিনি অকণমান বেছিকৈ মানে গৰম হৈ গ'ল মানে অকণমান কোলা হৈ গ'ল তাৰপিছত এয়া ধনিয়া সেইভাগে মানে নিজে পিচি পেলাই ঘৰতে খাব পৰা হয় ধুনীয়াকৈ গোটাকে কিনি আনি ভালকৈ আপোনালোকৰ আগত এটা কথা কওঁ আমি জেং বিহু যে নাচিছিলোঁ আপোনালোকৰ মনত আছেনে আপোনালোকক আমি কেনেকৈ ৰিহাৰ্চেল কৰিছিলোঁ আমাৰ লগৰীয়াবোৰে বহুতে ক'লে মোক ফোন কৰি কৈছে আৰু আপুনি ৰিহাৰ্চেলটো দিবচোন বিহু একেবাৰে পাহৰা হৈ গৈছে আৰু আমি কেনেকৈ নাচিছিলোঁ বাৰ বাৰ বিহুলৈ মনত পৰি থাকে তাৰপিছত অকণমান দিবচোন বুলি পেলাই তাৰে অকণমান দেখুৱাব বিচাৰিম আমি প্ৰথম দিনাকৰ ভিডিঅ'হে আছে বাকী ভিডিঅ'বোৰ নাইকিয়া চব ডিলিট হৈ গ'ল তাৰপিছত তাৰে অকণমান দেখুৱাব বিচাৰিম আপোনালোকক আৰু মোৰ জেং বিহুৰ ভিডিঅ'টো ইমানেই বিহু আহিছে মানে খুবেই উকি হৈছোঁ মই তেনেকৈ যদি সকলো ভিডিঅ'খিনি যদি চোৱালহেঁতেন আৰু বহুত ভাল পালোঁ হয় বহুতেই সুখী হ'লোঁ হয় তাৰপিছত চাব তাৰপিছত আশা কৰিছোঁ আপোনালোকে চাব বুলি 2 মিনিট সময় উলিয়াই মানে ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ তাৰপিছত তাৰে জেং বিহুৰ আমি কেনেকৈ প্ৰিপেৰেশ্যন কৰিছিলোঁ তাৰে অকণমান আপোনালোকক দেখুৱাব বিচাৰিম আজি একেলগে আমি চবেই নাচিছিলোঁ মানে এওঁলোকে মোক মানে ফোন কৰি কৈ আছে আপুনি আমি কেনেকৈ ৰিহাৰ্চেল কৰিছে আপুনি অকণমান দিবচোন তেনেকৈ কৈ আছে মই বোলো ঠিক আছে দিম বাৰু এটা ভিডিঅ' আছে মানে বাকীকেইটা ভিডিঅ'টো নাই চব ডিলিট হৈ গ'ল তাৰে অকণমান দেখুৱাব বিচাৰিম আজি আপোনালোকক বহু দিনৰ পিছত আহক তাৰে অকণমান দেখুৱাই লওঁ
আজি ভিডিওটো চাই কেনে লাগিলে লাইক কমেন্ট এটা কৰিবলৈ নেপাহৰিব আৰু চেনেলটো যদি নতুন হয় সাবস্ক্রাইব কৰি দিব প্লিজ লগতে বেলটো টিপি দিব ওচৰত থকা বেলটো মোৰ প্ৰত্যেকটো নোটিফিকেশন পাই থাকিব আৰু আজি লৈ ইয়াতে আমৰিছো আকৌ আহিম বেলেগ এটা ভিডিও লৈ আপোনাৰ সৈতে তেতিয়ালৈকে বাই বাই।